শেষ পরীক্ষাত সোৱণশিৰিৰ কাল ৰূপ সুতি সলাই তেলাখীৰ মাজেৰে বব সোৱণশিৰি নিদ্ৰাহীন ৰজনী পাৰ কৰিছে লক্ষীমপুৰৰ তেলাখীৰ ৰাইজে বাৰিষা শেষেই হ'ল কিন্তু এতিয়াহে সোৱণশিৰিয়ে লৈছে ভয়াবহ ৰূপ চপৰা চপৰে খহিছে সোৱণশিৰিৰ গৰা অৰুণাচলত হোৱা ধাৰাসাৰ বৰষুণৰ ফলত উফন্দি উঠা সোৱণশিৰিয়ে খৰহাইছে তেলাখীৰ ভীমপৰা মথাউৰি মথাউৰিটো এনেদৰে খহিবলৈ আৰম্ভ কৰিছে যে যিকোনো মুহূৰ্ততে সোৱণশিৰিয়ে মথাউৰি ছিঙি লৈ যোৱাটো ডাঙৰ কথা নহয় আজিৰ তাৰিখত আটাইতকৈ গুৰুত্বপূৰ্ণ বিষয়টো হ'ল মথাউৰি ছিঙি সোৱণশিৰিয়ে সলাব পাৰে সুতি যদি সোৱণশিৰিয়ে সুতি সলায় তেন্তে তেলাখীবাসীৰ জীৱন অতি ভয়াবহ আৰু অবৰ্ণনীয় হৈ পৰিব এই ভয়াবহতাক চকুৰ সন্মুখতে দেখা পায় এতিয়া বিদিত্ৰ ৰজনী পাৰ কৰিছে তেলাখীবাসীয়ে কিন্তু প্ৰশ্নটো হ'ল এই দুৰ্বল মথাউৰি সবল কৰাৰ দায়িত্ব কাৰ আছিল কিয় বাৰিষাৰ পূৰ্বে দুৰ্বল মথাউৰি শক্তিশালী কৰাৰ বাবে চৰকাৰে সময়োচিত পদক্ষেপ নল'লে নে মথাউৰিটো ৰাজনীতিৰ এক অংশ লক্ষীমপুৰৰ পৰা নীলপৱন সভাপণ্ডিতৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত